শিক্ষক হলো কিন্তু নিজৰ সোৱালীক আদৰ্শ দিব নোৱাৰিলো এই বুৰি কি হল মোক বুজাই কচোন আসল নাটকখন এমেই ৰচনা কৰিছিল কাবিৰ বেদি আজিকালি বান্ধৱী কোন জানে নে নাই নতুনকৈ আৰম্ভ হৈছে বেলেগ দোস্তি কোন দাদালৈ যে বিয়া পাতিবলৈ চাইছিল দাদাৰ অফিচত কাম কৰা শৰ্মিলা এইবোৰ শত্ৰুৰ কাৰণে হৈছে মাকজনী হৈ এনেকুৱা এটা কাম কৰিবলৈ বেয়া নালাগিলে এনেকুৱা এটা সিদ্ধান্ত লোৱাৰ আগতে এবাৰ আমাৰ লগত আলোচনা কৰাৰ কথা নেভাবিলি মোকতো এবাৰ ক'ব পাৰিলিহেঁতেন মাক হৈ জীয়েৰক এই শিক্ষা দিছ তই এনে বুলি জনা হলে এইখন ঘৰলৈ মই ভৰি দিবলৈ নাহিলো নাহিবি এইখন ঘৰলৈ কোনো আহিব নালাগে তুমি চাগে ভাবিছা মই কি চাইছো চাইছো কোন সঁচা কোন মিছা কোন আশা কোন নিৰাশা বাইদেউ আজি এনেকে গুচি যোৱাৰ কাৰণে তুমি দুখ কৰিছা নেকি অশ্ৰু নকৰিবা দুখ নকৰিবা ধৰি লোৱা এয়া আমাৰ কপালৰ লিখন এনেকেই প্ৰত্যেকজন মানুহে এজন এজনকৈ এদিন আমাৰ মাজৰ পৰা আঁতৰি যাব আপুনি ইমান দুৰ্বল কিয় হৈছে এতিয়াও সকলো অহা শেষ হৈ যোৱা নাই হৈছো দুৰ্বল হৈছো কালিৰ পৰা মই মোৰ ভুলটো বিচাৰি আছো অস্ত্ৰ বিচাৰি আছো মোৰ কোনটো ভুলৰ বাবে মই আজি এনেকুৱা এটা দিন দেখিব লগা হৈছে আৰু সেইকাৰণে চাগে মই দুৰ্বল হৈছো ৰঞ্জনৰ শহুৰেকেনো আপোনাৰ খবৰ ল'বলৈ আহিব মই আপোনাক হাত জোৰ কৰি কৈছো তেখেতৰ আগত সকলো কথা খুলি নক'ব এতিয়া ৰঞ্জনৰ ভৱিষ্যতটোৰ কথা ভাবক আমাৰ যি হয় হ'ব কিন্তু তাইটো জীয়াই থাকিব লাগিব নহয় অশ্ৰু তুমি কথাবোৰ আওপকীয়াকৈ চিন্তা কৰিছা ৰঞ্জনৰ ভৱিষ্যতটো সুন্দৰ কৰিবলৈ হ'লে আমি কথাবোৰ মুকলিকৈ কোৱাৰহে প্ৰয়োজন আছে মানে সকলোৱে জানক যে ৰঞ্জনে নিজৰ ভনীয়েকৰ কথা ভাবি আমাৰ ঘৰখনৰ সন্মানৰ কথা ভাবি নিজৰ ভৱিষ্যতৰ কথা অকণমানো নাভাবি মৃত্তিকৰ লগত বিয়া হৈ গুচি গ'ল গতিকে তাইৰ দুখ ক'ত সেইকাৰণেই কথাবোৰ সকলোৱে জনা দৰকাৰ তেখেত আহিলে মই এইখিনি কথাই ক'ম সত্যখিনি সকলোৱে জানক প্ৰয়োজন হ'লে মই মৃত্তিকতৰ ঘৰলৈকো যাম যাব লাগিব কিবা ভাবি আছিল বোধ হয় নাই মানে কণমা আহিছা অঁ মানে একেত এনেই বাহিৰতে বহি আছে অঁ কথা পাতিবলৈ তেনেকে কোনো নাই যে আহা আমি ভিতৰতে বহোঁ ঠিক আছে ব'ল ইমান সময় আপুনি মোক ঘৰখনৰ সকলো কথাই ক'লে মই বুজি পাইছোঁ জেঠাই আপোনাৰ এতিয়া যথেষ্ট খং উঠিছে মই আপোনাক বুজাবলৈ যোৱা নাই কিন্তু ঘৰখনৰ এনেকুৱা এটা অৱস্থাত আপুনি এনেকৈ গুচি অহাটো ভাল হৈছে জানো জেঠাই আপুনিতো সেইখন ঘৰৰ অভিভাৱক ঘৰখনৰ এই অৱস্থাটোৰ কথা গম পায়ো আপুনি এনেকৈ ওলাই অহাটো ভাল হোৱা নাই সিদ্ধাৰ্থ মই জানো জেঠাই ভুল তেওঁলোকৰ তেওঁলোকে এটা ভুলৰ শাস্তি ইমান পাইছেই
তারপরে এতিয়া আপনি এনে কই যাবলে উলাইছে তো নে জানো এবুৰ কথা মই সকলোবোৰ কথাই গম পাও জাঠাই আৰু হে কাৰণে গুৱাহাটীৰ পৰা ইয়ালৈ গুচি আহিছো তাতে খুৰালিও আজি দুদিনমানৰ আগতে এক্সিডেণ্ট এটাৰ পৰা জানে তেনে ৰক্ষা পৰি আহিছে আকৌ সাউচুক ঘৰলৈ আহি এই ব্লেক ঘটনা আৰু কেইদিনমানৰ পাছত হয়তো এই অঞ্চলৰ মানুহবিলাকৰ মুখত বু বু বাবা হ'ব তেতিয়া খুৰালিও এইবিলাক কথা সহ্য কৰি থাকিব পাৰিবনে বাৰু এতিয়া আমি সকলো এইখিনি সময়ত খুৰাদেউৰ লগত থকাটো দৰকাৰ জেঠাইও অন্ততঃ একো কৰিব নোৱাৰিলোঁ আমি খুৰাদেউ সান্তনাটো দিব পাৰিম সিহঁতে নহয় তাই অশ্ৰে কিমান ডাঙৰ ভুল কৰিছে তই জান মই জানো জেঠাই কোনো মাকে স্ব ইচ্ছাৰে নিজৰ তেজ মঙহৰ ছোৱালীক এনেকৈ বিপদৰ মুখলৈ ঠেলি দিব নোৱাৰে তেতিয়াহ'লে সেয়া কি আছিল পৰিস্থিতি আৰু মোৰ মতে কথাবোৰ ইমান গৰমে গৰমে নহয় দেৰিকৈ গম পাইছে ভালে হৈছে চাওকচোন এটা কথা মোক কওক আজি খুৰাদেৱে কথাবোৰ ইমান দিনৰ মূৰত গম পোৱাৰ পাছত ঘৰখনত কি পৰিস্থিতি সৃষ্টি হৈছে এই সঁচা কথাবোৰ যদি বিয়াৰ দিনা গম পালেহেঁতেন তেতিয়া ঘৰখন কি হৈ গ'লহেঁতেন বিয়াত থকা প্ৰত্যেকজন মানুহৰ প্ৰশ্নৰ উত্তৰ দি দি খুৰা ভাগৰি পৰিলেহেঁতেন আৰু সকলো মানুহৰ প্ৰশ্নৰ উত্তৰ দিব পৰাকৈ খুৰা আজিলৈকে মই আচলতে এইবোৰ কথা আপোনাক ক'ব নালাগিছিল কিন্তু সকলো দুখ খুৰীৰ গাত দিয়াটো উচিত নহয় ৰুণজুনে শুদ্ধই কৰিছে নে ভুল কৰিছে তাই নিজেও জানে সিদ্ধান্তটো হয়তো খুৰীদেউ আৰু ৰুণজুনৰ বুজাবুজিত হৈছে উদ্দেশ্য মাত্ৰ এটাই যে সন্মুখত থকা বিপত্তিৰ পৰা ঘৰখন যেনে তেনে ৰক্ষা কৰা ৰুণকটো আপুনি জানে প্ৰয়োজন হ'লে তাই নিজকে শেষ কৰি পেলাব কিন্তু ঘৰখনক কেতিয়াও বিপদত পৰিবলৈ নিদিয়ে আৰু সকলোতকৈ ডাঙৰ কথা ভগৱানে যি কৰে ভালৰ কাৰণে কৰে কথাতে কৈ নহয় বোলে ভালে পায় ভালক যাবৰে পায় খালক যেনেকৈ নহওক ৰুণজুনে মৃত্যুগত ঘৰৰ দৰে এখন ঘৰ পাইছে এইটো তাইৰ বাবে ভালহে তাই আকৌ কি কৰিলে তাইক আপোনালোকে ইমানকৈ প্ৰশ্ৰয় নিদিয়া হলে আজি আপোনালোকৰ ঘৰৰ অৱস্থা এনেকুৱা নহয় তুমি কি কৈ আছা এইবোৰ সঁচা কথাকেই কৈছো কি কলা তুমি নহয় মানে তুমি পৰীৰ কথা কিবা কৈ আছিলা নহয় মানে দাদা আজিকালি আকৌ ঘৰখনৰ কোন কলৈ যায় মোক কৈ নাযায় নহয় তোমাক কি জানি দেউতাক আমাৰ ঘৰলৈ গৈছে মানে মোৰ দেউতাৰ খবৰ ল'বলৈ কি অৰ্ধাংগিনী আগবঢ়াইছে আইডিয়া 4G ডাইনাছো টিভিএছ আপাচি মেড ব্লু নিহাৰ জেসমিন ট্ৰেন্স ফিলিপস হেয়ার স্ট্রেটনার্স স্টাইল উইথ কেয়ার পূজার হাজে হাজি উঠক মন সকলোরে প্রতি উৎসবতে বিগ বাজার হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার অনুব দাদার বারো একদিন কিবা এটা হয়েছে নাকি কি হওয়া দেখিলানো এ কিবা এটা হয়েছে রব মই একদিন আলেঙে আলেঙে লক্ষ্য করে আছো নয় মানুষজনের দেখুন গতিবিধিবিলাক বেলেগ কিবা কথাত আপোনালোকৰ মতানৈক্য হৈছে নেকি নাই নাই বেলেগ কথা একো নাছিল সেইটো কথাকে মই আপোনাৰ লগত আলোচনা কৰিবলৈ আহিছিলোঁ বোলো আপুনি বা কথাটো লক্ষ্য কৰিছেনে নাই কথাবোৰ ভাবিলে মোৰেই বুকুখন চিৰিংকৈ যায় ইমানকৈ হাঁহি মাতি থকা ঘৰ এখন যে এইটো কথা এৰা আৰু এনেই ঘৰখনত ইমান অশান্তি এনেই নহয় নব কিছুমান কথা আপোনালোকে নাজানে নহয় আমিহে বাহিৰত শুনো কি কথানো এই পৰী বোলাজনীক যে আপোনালোকৰ ঘৰখন ভাত ঘৰ বনাবলৈ দিছে এয়া আকৌ ভালৰ লক্ষণ নহয় পৰী পৰী তাই আকৌ কি কৰিলে তাইক আপোনালোকে ইমানকৈ প্ৰশ্ৰয় নিদিয়া হলে আজি আপোনালোকৰ ঘৰৰ অৱস্থা এনেকুৱা নহয় তুমি কি কৈ আছা এইবোৰ সঁচা কথাকেই কৈছো কি কলা তুমি নহয় মানে দাদা তুমি পৰীৰ কথা কিবা কৈ আছিলা নহয় মানে দাদা নহয় মানে আপুনি এইবোৰ কথা নহয় মানে মই কৈছিলোঁ যে আপোনালোকৰ ঘৰখনটো ভালেই আৰু ইহঁত দুজনীকো সৰুৰে পৰা দেখিছোঁ দুইজনী ভালেই কিন্তু হ'লে কি হ'ব বান্ধৱীগৰাকীও ভাল হ'ব লাগিবতো যেনেকৈ চিত্ৰলেখাই উষাৰ আগত অনিৰুদ্ধৰ চিত্ৰ অংকন কৰি কৰি তাইৰ মনটো ভুলাইছিলে ঠিক তেনেদৰে অনবৰতে যদি পলাশৰ কথা ৰুণজুনৰ আগত কৈ থাকিবলৈ হয় তাইৰ মনটো পাতল হ'বই আৰু আপোনালোকেই ভাবকচোন পলাশ আৰু ৰুণজুনৰ মাজত সম্পৰ্ক হ'বলৈ পালে কেনেকৈ মধ্যস্থতাকাৰী তাই আছে কাৰণেহে মোৰ মতে বিয়াৰ দিনাখন যে পলাশ আৰু ৰুণজুন পলাই যোৱাৰ কথা বতৰা এইবিলাক কথা তাই আগতেই গম পাইছিল মাত্ৰ আপোনালোকক জনোৱাহে নাছিল তুমি এইবোৰ কি কৈ আছা কণমাই তুমি কৈ যোৱা নিজৰ সদায় নিজৰেই নহ'লেনো পলাশে এইখন ঘৰলৈ আহি সেইবিলাক কথা বতৰা পাতিবলৈ আপোনালোকৰ আগত সাহস কৰেনে মোৰ মতে এই সকলোবিলাক কথা বতৰা তাইয়ে আদান প্ৰদান কৰিছিলে আৰু মই কওঁ
তাইয়ে আপোনালোকৰ ঘৰখনৰ এনেকুৱা অৱস্থা কৰিলে। বাৰু মই আকৌ এইবিলাক কথা কৈছোহি বুলি নকব দেই, আপোনালোকৰ ঘৰখনৰ প্ৰতি মোৰ এটা আন্তৰিকতা আছে বুলিহে। ঠিক আছে, মই আহিছোঁ। মা চাহ খাব নেকি? নাখাওঁ। গুণগুণ বহাচোন। কওক মা। দেউতাৰা কলৈ গৈছে, তোমাক কৈ গৈছে নেকি? যোৱাৰ আগতে তোমাৰ লগত কথা পতা দেখিছিলো যে, সেইকাৰণে সুধিছো। মানে মা কি মানে মানে কৰি আছা? ভালকৈ নোকোৱা কিয়? আজিকালি আকৌ ঘৰখনৰ কোন কলৈ যায় মোক কৈ নাযায় নহয়। তোমাক কি জানি? দেউতা আমাৰ ঘৰলৈ গৈছে, মানে মোৰ দেউতাৰ খবৰ ল'বলৈ। কি? হয় মা। তেনেহ'লে তুমি মোক আগতে কোৱা নাছিলা কিয়? বাহ, ঘৰখনত তাৰমানে মোক আঁৰ কৰি বহুত কিবা কিবি হৈ থাকে, এতিয়াহে বুজিছো। আচলতে মা আপুনি সোধা নাছিল যে। অ' মই যাবলৈ মানা কৰোঁ বুলি মোক কৈ যোৱা নাই? কিন্তু তুমিতো এষাৰ ক'ব পাৰিলাহেঁতেন। তোমাৰ মাৰ ঘৰলৈ গৈছে, তাত মোৰ ক'বলগীয়া একো নাই, কিন্তু মোক নোকোৱাকৈ যোৱাৰ অৰ্থ কি? অ' তাৰমানে ঘৰখনত মোৰ কোনো মূল্যই নাই, যাৰ যি মন যায় তাকে কৰি থাকে। ঠিক আছে, এতিয়াৰ পৰা ময়ো মোৰ যি মন যায় তাকে কৰিম। বাইদেউ মই না ঘৰখনত মোৰ কোনো গুৰুত্বই নাই নেকি? ঘৰখনৰ মানুহবোৰ কোন কলৈ যায় কি কৰে মই দেখোন একো গমেই নাপাওঁ। তইতো মোক ক'ব পাৰ। কি ছাৰ আজি কলৈ গৈছে মই নাজানো বুলি ভাবিছ নেকি? ঘৰখনত মোৰ অজ্ঞাতে বহুত ঘটনাই ঘটি থাকে। মই নাজানো। নাজান নাজাননে মোক ক'ব বিচৰা নাই? বাৰু আপুনি চাহ খোৱা নাই যদি আপোনালৈ চাহ একাপকে কৰোঁ। নাখাওঁ। মোকনো বাৰু এইবোৰ কথা সুধিলে কি হ'ব? আপুনি চাহ একাপকে খাই লওক। ৰ'ব। হ'ব, তই এতিয়া মোক চাহ কৰি খুৱাব নালাগে। ঘৰখনত ক'ত কি হৈ থাকে মই চব গম পাওঁ, নাজানো বুলি ভাবিছে। তহঁতক এনেকুৱা অৱস্থাত এৰি থৈ মই ঘৰত গৈ জানো শান্তিত থাকিব পাৰিম? কেতিয়াও নোৱাৰে। আপুনি উভতি অহা দেখিহে মোৰ সাহসটো উভতি আহিছে। কথাবোৰ জনাৰ পাছত তেখেত একেবাৰে বলিয়াৰ দৰে হৈ পৰিছে। আপুনি বুজালেহে চাগে এখেতে বুজি পাব। হ'ব দেওচোন, মই বাৰু তাক বুজাম। মই মনৰ দুখতে বহুত কিবা কিবি ক'লো, তই মোক ভুল নুবুজিবি আই। নুবুজো বাইদেউ, আপুনি মোৰ কথা চিন্তাই নকৰিব। মোৰ চিন্তা হৈছে এখেতক লৈহে। মানুহজনে কোনো পথ্যেই কথাবোৰ সহজভাৱে ল'ব পৰা নাই। হ'ব, মই তাক বুজাম। ব'ল এতিয়া। কথাবোৰ বা কেতিয়া কাৰ আগত কেনেকৈ কৈ দিয়ে, যিহে আৱেগিক হৈ আছে মানুহজন। কথাটো সৰুটো নহয়, আৱেগিক হোৱাটোৱে স্বাভাৱিক। ৰুণৰ শহুৰেকো আহি আছে, তেওঁকো যদি এইবোৰ কৈ দিয়ে তেতিয়া। হেৰা, সেইবোৰ ঘটনাও তই আগতীয়াকৈ গম পাইছিলি। কোনবোৰ ঘটনা বৰ্তা? ৰুণজন আৰু গুণগুণৰ কথা। জানেনে ইমান লৰালৰিকৈ আহিলো, নিজক সাজিবলৈ টাইমে নাপালো। একো নাই দিয়ক মিছেছ শৰ্মা, কেনেকৈ যে পিন্ধিলো কাপোৰবিলাক। মিছেছ চৌধুৰী এতিয়ালৈকে আহিয়ে নাপালে দেখোন। তাকেইতো,
আহিতো পাব লাগিছিল। অঁ নহ'লে মই ফোন এটাকে অঁ ঠিক আছে ফোন এটা কৰি চাওক। মোৰ বেগখন দিয়কচোন। অঁ হাজৰিকানী কওক ঘৰতে আছেনে? অঁ ঘৰতে আছোঁ। অঁ আমি সকলো ক্লাবতে আছোঁ, পাৰিলে আপুনি এপাক আহক। সকলো একেলগে থাকিলে ভাল লাগিব। কাম বিশেষ নাই, এনেই অলপ আড্ডা আৰু। মই নোৱাৰিম নেকি? বা বোৱাৰী কেৰি আহিবই নোৱাৰা হ'ল নেকি? নহয় ৰ'ব, মই মানে ভৰিত মোচোকা খালোঁ, ভাগিলেই নেকি? বিষটো দেখোন বাঢ়িহে আহিছে। কি কেনেকৈ? বাথৰুমলৈ যাওঁতে পিছল খালোঁ। হয় নেকি? বেছিকৈ দুখ পালে নেকি? ৰ'ব আমি আপোনালোকৰ ঘৰলৈকে গৈ আছোঁ। ঠিক আছে বাৰু আহক। কি হ'ল তেখেতৰ? মলয়াই বোলে ভৰিত দুখ পালে। কেনেকৈ? বাথৰুমলৈ যাওঁতে পিছল খাই পৰিলে। ইছৰাম, বৰ বেয়া কথা হ'ল নহয়। অঁ তাকেইতো, আমি নহ'লে কাম এটা কৰোঁ, আহিলোৱে যেতিয়া 100 মিটাৰ মানহে দূৰ, খবৰ এটাকে লৈ আহোঁ। ঠিক আছে ঠিক আছে, বলক বলক। নহ'লে কাম এটা কৰক নেকি, আপোনালোক দুজনীয়ে গৈ আহক, মই ক্লাবৰ বাকীখিনি কাম শেষ কৰি লওঁ। অঁ ঠিক আছে আহক দত্ত। ঠিক আছে বলক। কি হ'ল, একো খা খবৰ নাই যে? অঁ মৃতিক, নাই আছোঁ আৰু। গুৱাহাটীৰ পৰা অহাৰ পিছত মই কামত বিজি হৈ গ'লোঁ, তুমিতো এটা ফোন কৰিব পাৰা। মই অকণমান ব্যস্ত আছিলোঁ, ফোনহে কৰা হোৱা নাই। বাকী ভালে আছা? আছোঁ। ৰ'বা মই তোমাক ভাল খবৰ এটা দিবলৈহে ফোন কৰিছোঁ। কোৱা। এই মাহৰ 5 তাৰিখে যদি একো বাধা বিঘিনি নহয় গুৱাহাটীৰ অফিচটো অপেনিং কৰিম বুলি ভাবিছোঁ। আমাৰ ইয়াৰে ষ্টাফৰ কেইজনমান তোমাক হেল্প কৰিবলৈ গৈ আছে, আৰু অন্য ষ্টাফৰ কাৰণে পেপাৰত এড দিব লাগিব। তুমি এটা কাম কৰিবা, তুমি তেওঁলোকৰ লগত ভালকৈ আলোচনা কৰি ল'বা। ইণ্টাৰভিউৰ পৰা এপইণ্টমেণ্টলৈকে সকলো কাম তোমাৰ হাতত কটাইছোঁ। ঠিক আছে। কাইলৈ পুৱাই তেখেতসকল গুৱাহাটীলৈ গৈ আছে, তোমাক ফোন কৰিব। কাইলৈ? সময় একেবাৰে নাই, গতিকে যিমান পাৰি সিমান সোনকালে কামখিনি হ'ব লাগে। তেওঁলোকৰ লগত তুমি কথা পাতি ল'বা। অ'কে ৰাখিছোঁ। ঠিক আছে বাই। চাবলৈ গ'লে ঘটনাটো ডাঙৰেই, মোৰ বৰ বেয়া লাগিছে পাই। ৰুণজনৰ আগতে মই তাইক ইমান বেয়াকৈ ক'লোঁ, ইমানবোৰ গালি পাৰিলোঁ। এৰা ঠিকেই, তাইতো মাক দেউতাকক কেতিয়াও বিপদত পৰিবলৈ নিদিয়ে। সঁচাকৈ তাই গুণগুণতকৈ বহুত বেলেগ। মোৰ যে এতিয়া ভয় লাগি আছে, কথাবোৰ বা কেতিয়া কাৰ আগত কেনেকৈ কৈ দিয়ে। এৰা যিহে আৱেগিক হৈ আছে মানুহজন। কথাটো সৰুতো নহয়, আৱেগিক হোৱাটোৱে স্বাভাৱিক। ৰুণৰ শহুৰেকো আহি আছে, তেওঁকো যদি এইবোৰ কৈ দিয়ে তেতিয়া। হেৰা মই এটা কথা ভাবিছোঁ, মৃতিককে কৈ দিওঁ নেকি বাৰু এইবোৰ? এনেকৈ থাকিলেতো নহ'ব, তাক ক'লে হয়তো কথাবোৰ বুজি পাব। ৰচোন প্ৰভাত ক'ত আছে? বাহিৰতে আছে। বৰ্তা ৰৈছে। ৰচোন পৰি, তোৰ লগত মোৰ কেইটামান কথা আছে। কওক বৰ্তা। তই মোক বৰদেউতা বুলি মাত যেতিয়া, তোক মই কেইটামান কথা সুধো। তই নিশ্চয় জান যে মোৰ দুয়োজনী ছোৱালীতকৈ মই তোক কোনো গুণে কম বুলি নাভাবোঁ। হয়। সেইকাৰণে তই আজি মোৰ কেইটামান প্ৰশ্নৰ উত্তৰ দিব লাগিব। প্ৰশ্ন? প্ৰশ্ন মোৰ ঘৰখনত যিবোৰ ঘটনা ঘটি আছে তই জান, আৰু যিবোৰ ঘটনা ঘটিবলৈ গৈছিল সেইবোৰ ঘটনাও তই আগতীয়াকৈ গম পাইছিলি। কোনবোৰ ঘটনা বৰ্তা? ৰুণজন আৰু গুণগুণৰ কথা। এই কথাটো তই আগতীয়াকৈ জানিছিলি, জানিছিলি যদি মোক নকলি নে মোক বিপদত পেলাই ৰং চাবলৈ মন কৰিছিলি। মই সেইবোৰ কেতিয়াও জনা নাছিলোঁ বৰ্তা। তই মিছা মাতিছ, মোকতো কোনোবাই এবাৰ মাতি দিব পাৰে। চাওঁ কি হৈছে, চাওঁ মই না মোক দিয়াচোন। চাওঁ এনেকৈ মালিছ নকৰে নহয়, মালিছ কৰি থাকিলে ভৰিখন ফুলি যাব। চাওঁ বৌ আপুনি নালাগে, মোক দিয়ক। কি কথাবোৰ কৈছা তুমি মইনা, যোৱাচোন যোৱা, গৰম পানী অকণ কৰি আনাগৈ। যোৱা যোৱা মইনা, এতিয়া গৰম পানীৰ সেক নিদিলে ভাল নহ'ব যেন পাইছোঁ। তুমি মোৰ আঙুলিত ধৰা, গম পাই যাম কি হ'ব। ধৰা। হা তুমি এইটো আঙুলিত কিয় ধৰিলা? কিয় সেইটো আঙুলিত কি ভাবিছিলি? মই এইটো আঙুলিত একো ভাবিয়ে থোৱা নাছিলো, বাকী দুটা আঙুলিতহে। আচ্ছা পলা, মই মাক খোৱা কথাটোত তোমাৰ সন্মতি এতিয়াও নাই নেকি?
অর্ধাঙ্গিনী আগবঢ়ালে আইডিয়া ফোর জি ডাইনাসোর টিভিএস আপাচি মেট ব্লু নিহার জাসমিন ট্রান্স ফিলিপস হেয়ার স্ট্রেটনার স্টাইল উইথ কেয়ার পূজার সাজে সাজি উঠক মন সকলোরে প্রতি উৎসবতে বিগ বাজার হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার।